কোভিড ভ্যাকসিনক লৈ পুনৰ বিতৰ্কৰ সূত্ৰপাত কোভিড ভ্যাকসিনৰ পাৰ্শ্বক্ৰিয়া আছে কোভিড ভ্যাকসিনে মানুহক বেমাৰী কৰে ভ্যাকসিনৰ পাৰ্শ্বক্ৰিয়াৰ কথা স্বীকাৰ কেন্দ্ৰীয় চৰকাৰৰ পাৰ্শ্বক্ৰিয়াৰ কথা স্বীকাৰ ICMR CDSCOৰ দেশবাসীক ICMR CDSCOয়ে দুঃসংবাদ দিয়াৰ পাছতে দেশজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কোভিড ভেকচিন লোৱাসকলৰ মাজতো শেহতীয়া কৰ্মকাণ্ডই বঢ়াই তুলিছে দুঃচিন্তা উল্লেখ্য যে পুনেৰ প্ৰফুল্ল সাৰদা নামৰ এগৰাকী ব্যৱসায়ীয়ে RTI কৰিছিল কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত আৰু RTIৰ তথ্যত উদ্বেগজনক উত্তৰ ICMR CDSCOৰ ভেকচিনৰ ফলত মানুহৰ বহু স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হৈছে মানসিক সমস্যাতো ভুগিছে বহু লোকে ICMR CDSCOই ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত দিয়া এই ভয়ংকৰ তথ্যৰ পিছতে চিন্তা বাঢ়িছে ভেকচিন লোৱাসকলৰ অসমতো দেখিবলৈ পোৱা গৈছে ইয়াৰ ব্যাপক প্ৰতিক্ৰিয়া যিটো সময়ত ভেকচিন দিবলৈ প্ৰেচাৰ কৰি দিয়ে মানে ঘৰে ঘৰে ভেকচিন দিছিলে আৰু এইটো সময়ত যদি মানুহৰ এই ভেকচিনৰ পক্ষে পাৰ্শ্বক্ৰিয়া হয় তাৰ দায়িত্ব কোনে ল'ব অসম চৰকাৰে ল'ব নে ভাৰত চৰকাৰে ল'ব আমি আজি নিজে ভুক্ত ভোগী মোৰ ঘৰত এতিয়া মোৰ হাৰ্টৰ ৰোগী আছে মোৰ ঘৰৰ মানুহ এতিয়া কি পৰ্যায়ত আছে তেওঁলোকে এই বিষয়টো যেতিয়া গম পোৱাৰ পিছত তেওঁলোকে এটা চিন্তাত সোমাই পৰিছে কি যে মোৰ কি হ'ব মোৰ মই মই মোৰ এই যে ভেকচিন ল'লোঁ সেইখিনি ভেকচিনে কি যে মোৰ উপকাৰ হ'ব নে ন এতিয়া মানে মোৰ ক্ষতি হ'ব সেইখিনি কথাখিনি কিন্তু এতিয়া চিন্তাৰ বিষয় হৈছে ৰাইজ এতিয়া কিন্তু বিভ্ৰান্তি ধৰিছে কি যে আমি ভেকচিন লোৱাটো আমি মাত্মাক ভুল কৰিলোঁ নেকি ইফালে বহু লোকৰ প্ৰতিক্ৰিয়াৰ পাছতেই অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মন্তব্য ভেকচিনৰ পাৰ্শ্বক্ৰিয়া আছেই ভেকচিনসমূহৰ পুনৰ নিৰীক্ষণৰ প্ৰয়োজনীয়তা আছে কোভিড ভেকচিন বুলি নহয় মানে যেতিয়া কিবা এটা ভেকচিন দিয়া যায় ভেকচিনটোৱে নিশ্চয় যিটো মানুহৰ দেহত ইমিউনিটি বঢ়াব তেওঁ বিভিন্ন বেক্টেৰিয়াৰ লগত যুঁজ দিব গতিকে তাত হয়তো ক'ৰবাত থাকিব পাৰে কিবা কিন্তু সেইটো কোভিড ভেকচিন বুলি নহয় ভেকচিন মাত্ৰেই তাত নিশ্চয় কিছু পৰ্যালোচনাৰ থলী আছে ইফালে ৰাজ্যৰ কেইবাটাও বিৰোধী দলেও এই সন্দৰ্ভত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কোভিড ভেকচিন সন্দৰ্ভত ব্যাপক সমালোচনা কৰিছে প্ৰধানমন্ত্ৰীৰ নাটক টিভিত আমাৰ মুখ্যমন্ত্ৰীজনৰ নাটকৰটো কথা শেষেই নাই তেওঁ যে এয়াৰপৰ্টলৈ গৈ যে একদম কাৰ্গো বিমান এখনৰ লগত যে ফটো উঠিছিলে এই মানে হেৰি আহি গ'ল হেৰিয়াৰ পৰা আপোনাৰ চীনৰ পৰা পিপি কিট আহি গ'ল একদম পিপি কিটটো যেন এনেকুৱা ডাঙৰ বস্তু একদম সাংঘাতিক ধৰণৰ এটা মানে কেনেকুৱা ধৰণৰ কৰিছিলে তাৰ বিৰুদ্ধে যদি কোনোবাই এটা কথা কয় তেতিয়া মানুহবিলাকক লগে লগে কি ধৰণৰ ব্যৱহাৰ কৰা হৈছিলে কাৰোবাক গ্ৰেপ্তাৰ কৰা হৈছিলে কাৰোবাক পিটা হৈছিলে কোভিড যিবিলাকে কোভিড ভেকচিন নলওঁ বুলি যিবিলাক মানুহে কৈছিলে তেওঁলোকক পুলিচ দি পিটন দিয়া হৈছিলে কিন্তু আজিতো চৰকাৰে নিজে স্বীকাৰ কৰিলে যে কোভিড ভেকচিনৰ ছাইড এফেক্ট আছে গতিকে এই মুহূৰ্তত চৰকাৰক বিশেষকৈ প্ৰধানমন্ত্ৰী মোদীয়ে দেশবাসীৰ ওচৰত ক্ষমা খুজিব লাগে ইফালে কোভিডৰ ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত কি ক'লে শুনক চিকিৎসকে আমি ক'ব নোৱাৰোঁ যে কি মানুহজনে কেঞ্চাৰো আছে কোভিডো আছে আৰু ভেকচিনো লৈছিল আমি ক'ব নোৱাৰোঁ যে এই ভেকচিনটো লোৱাৰ কাৰণে মৃত্যু হৈছে এটা প্ৰশ্ন হয় পাৰ্শ্বক্ৰিয়াৰ সন্মুখীন হোৱা লোকসকলৰ দায়িত্ব ল'বনে চৰকাৰে নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ